নমস্কাৰ, মই তৃষ্ণাক পুনৰ মোৰ বাগিচালৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটা নতুন টিপছ লৈ আহিছোঁ আৰু নতুন কৌশল বুলি ক'ব লাগিব, কিয়নো বহুতে কৈ থাকে যে ৰোজ কিনিবলৈ মন নাযায়, লতা হৈ যায় বুলি কয়। কিয় লতা হৈ যায়, কেনেধৰণৰ ব্ৰাঞ্চবিলাক আপুনি কাটি পেলাব লাগিব, কেনেধৰণৰ ডালবোৰৰ পৰা ফুল নুফুলে, কেনেধৰণৰ ডালবোৰ ৰাখিলে গছজোপা মৰি যায়, সেই তাৰ বিষয়ে মই আপোনালোকক অকণমান দেখুৱাবলৈ লৈছোঁ। এইবোৰ হৈছে জেৰেনিয়াম, হয় জেৰেনিয়াম আইভি প্ৰজাতিৰ জেৰেনিয়াম, খুব সুন্দৰ, ধুনীয়া ৰংটো আৰু ফুলৰ পাখিটো অতি সুন্দৰ। এতিয়া হাইব্ৰিড জেৰেনিয়াম, এইটো এটা জেৰেনিয়াম, এইটো আইভি নহয়। আপোনালোকক দুইটা একেলগে দেখুৱাই দিছোঁ, হাইব্ৰিড জেৰেনিয়াম আৰু আইভি জেৰেনিয়াম আপোনালোকক দেখুৱাইছোঁ। যিটো পিংক কালাৰ ফুলিছে সেইটো আইভি জেৰেনিয়াম। আহকচোন চাওঁ, ৰোজ ইন্দ্ৰমালতীবোৰ ফুলাৰ পাছত সকলোৱে মানে পুৰণা ডালটো সদায় কাটি দিব লাগে, তেতিয়া গুৰিৰ পৰা নতুন নতুনকৈ পুলি ওলাব আৰু ফুলজোপা ধুনীয়া হৈ পৰিব আৰু পাছৰ বছৰৰ কাৰণে সংৰক্ষণ কৰি ৰাখিব পাৰিব। সেইটো কাৰণে অকণমান দেখুৱাই দিছোঁ, পুৰণি ডালটো সদায় কাটি দিব। এই ৰোজ ফুলিছে, ৰোজ ফুলিয়ে আছে, মাত্ৰ ইয়াৰ দুটামান টিপছ জানিলেই, ইয়াৰ বিষয়ে, ইয়াৰ যত্নৰ বিষয়ে জানিলেই হৈ যাব আপোনালোকক। এতিয়া মই এটা লতা কাটিছোঁ, গুৰিটো নোলালে, মই কেমেৰা ষ্টেণ্ডত লাগি আছে আৰু সেইটো কাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। গুৰিটো কোনটো একদম একেবাৰে গুৰিৰ পৰা ওলাইছে, এইটো এটা লতা। এই লতাটো ৰাখিলে গোলাপজোপা এটা টাইমত সময়ত মৰি থাকিব আৰু ফুল নুফুলে, বাকী ডালখিনি, বাকী পুলি, গোটেই পুলিজোপা গছজোপা নিখকটীয়া কৰি পেলাব এইটো লতা যদি থাকি যায়। আৰু এই লতাটো এটা টাইমত গোটেইখিনি মানে গোটেই গছজোপা ভৰি পৰিব, এইটো লতা হয়। আপুনি অনুমান কৰি ল'ব, ইয়াত লতাটো দেখিবলৈ সদায় অকণমান বেলেগ ধৰণৰ। চাওকচোন, যিটো ফুল ফুলিব সি মানে প্ৰথমৰ পৰা, যিটো নতুন ডাল ওলাব সেইটো প্ৰথমৰ পৰাই সি কলি থাকিব, সেইটো ডালহে ৰাখিব। যিটো বেলেগ এটা ডালৰ ওপৰত নতুন ব্ৰাঞ্চ আহিব সেইটো ডাল ৰাখিব। আৰু এইটো লতাটো হৈছে একেবাৰে গুৰিৰ পৰা ওলায়, সেই গুৰিটো আপুনি গম পাব, তাতে কলি নাথাকে, এইটো এটা বেলেগ এটা ডালৰ সহায় লৈ আৰু এটা ডাল ইয়াৰ পৰা ওলাই আহিছে, নতুন ব্ৰাঞ্চ মাৰিছে, ইয়াৰ পৰা এইটো এটা, এইটো ডালত কলি আছে, মই আপোনালোকক দেখুৱাই দিছোঁ। কেতিয়া এইটো এটা আৰু এটা সৰু মানে লতা ওলাবলৈ লৈছে গুৰিৰ পৰা, মই আকৌ কাটিছোঁ, এইটো এটা, এইটো লতা। এই লতাখিনি যদি থাকি যায় তেতিয়া এটা সময়ত গোটেই গছজোপা লতা হৈ পৰে আৰু ফুল নুফুলে। সেইটো কাৰণে বহুতে নজনা দুখত বহুতে গোলাপবোৰ এনেধৰণৰ অৱস্থা এটা হয় আৰু ফুল নুফুলে বুলি সকলোৱে কৈ থাকে। মাত্ৰ দুটামান যত্ন বিষয়ে জানিলোঁ, তাৰ বিষয়ে আপুনি তাৰপাছতে আপুনি ৰোজ কিনি আপোনাৰ বাগিচাত ৰোপণ কৰক। মই আজি এয়া ছিংগল ইম্প্ৰেছন, মই আপোনালোকক আকৌ ৰুই দেখুৱাব লৈছোঁ। সৰু সৰু 4 ইঞ্চি 5 ইঞ্চি পটত যিহেতু বিকিবৰ কাৰণে সাজু হৈ থাকে, সেইখিনি ইতিমধ্যে বহুত বেছি ডাঙৰ হৈ পৰিছে। ডাঙৰ হৈ হোৱাৰ লগে লগে ইয়াক এটা বিগ চাইজ পটলৈ ট্ৰান্সপ্লাণ্ট কৰিব লাগিব। সৰু পটটোত গোটেই ফুলজোপা তাৰ কাৰণে যথেষ্ট নহয়, তাত যিখিনি সাৰ মাটি আছে সেইখিনি তাৰ কাৰণে যথেষ্ট নহয়, সেইটো কাৰণে আমি ডাঙৰ পটত ট্ৰান্সপ্লাণ্ট কৰিব লাগিব। ইয়াতে আছে শুকান গোবৰ, শুকান গোবৰখিনি ভাঙিবলৈ বহুত কষ্ট হয় ফুল ৰোৱাত। আটাইতকৈ গোবৰ ভঙা কেঁচুসাৰ আপুনি অতি সহজতে ৰুবলৈ পাৰিব মাটিখিনিত মিক্স কৰি, কিন্তু গোবৰ ভঙা কামটো বহুত কষ্ট, মানে কেতিয়াবা কেতিয়াবা ফুল নুৰুৱে যেন লাগি যায়। গোবৰ ভাঙোতে ভাঙোতে ইমান টান লিকটীয়া হৈ পৰে, গোবৰখিনি শুকুৱাই নল'লেও আপদ, শুকুৱালেও এনে এটা অৱস্থা হয়, ভাঙোতে 12 বাজি যায়, একদম বহুত টাইম লাগে এটা ফুলৰ পুলি ৰুবৰ কাৰণে। গোবৰ ভঙাৰ কাৰণে মোৰ ফুল ৰুবলৈকে থাকি গৈছে, গোবৰ ভাঙিব নোৱাৰোঁ, লেবাৰ পাবলৈ নাই, আৰু কিছুমান কাম কৰা মানুহ লগালেও নাজানে, গোটেই দিনটো তাহাঁতৰ লগতে নিজৰে বহুত বেছি কষ্ট হৈ যায়। এনে ইয়াত কি দিছোঁ আপোনালোকক কৈ দিছোঁ, সাধাৰণতে আপুনি যদি আপোনাৰ বাগিচাত কলা মাটি আছে তেতিয়াহ'লে কলা মাটি দিয়ক। কলা মাটি বেছি ভাল বুলি ভাবোঁ ফুলৰ কাৰণে, যিকোনো ফুলৰ কাৰণে বেষ্ট হয়। আৰু কলা মাটি আছে আৰু বালি আছে, ইয়াতে বালি আছে আৰু কম পৰিমাণৰ ককপিট আছে আৰু SSP আছে, SSP মিক্স কৰা আছে, অলপ মিক্স কৰিব পাৰে। সাধাৰণতে আমি পাৰ্মানেণ্ট পেনেল প্লাণ্টবিলাকত এইবিলাক কেমিকেল সাৰ প্ৰয়োগ নকৰে ভাল বুলি মই ভাবোঁ। এয়া পুলিটো খুব অতি সুন্দৰ হৈ থকা অৱস্থাতে মই এটা মাটি পটত ৰুই দিছোঁ,
আৰু কাৰণ ইয়াক ঠাইৰ অলপ বেছি প্ৰয়োজন হৈছে, সেইটো কাৰণে এনেদৰে ৰুই দিছোঁ। ইয়াত আকৌ কৈ দিছোঁ, বালি আছে, ক'লা মাটি আছে, এনি চইল, গাৰ্ডেন চইল, শুকান গোবৰ, টাউডাং আৰু ককপিট, যদি যি মাটি আছে আপোনাৰ তাকে লৈ, ৰেড চইল হওক, ব্লেক চইল হওক, যিকোনো যি চইল আছে আপোনাৰ তাকে লওক আৰু এনেদৰে ৰুই দিয়ক এটা ডাঙৰ চাইজৰ পটত। আৰু যিমানে এই ঠাই পাব বাঢ়িবলৈ, শিপাটো যাবলৈ, তেতিয়াই এই ফুলজোপা অতি সুন্দৰ, ধুনীয়া গোটেই পটটো আৱৰি ল'ব। মাত্ৰ 3-4 ডেজৰ পাছতে গোটেই পটটো আৱৰি ল'ব, কাৰণ ফুলজোপা হেল্থটোৰ ওপৰতে ডিপেণ্ড কৰে। আৰু আপুনি সাৰ মাটি কিমান দিছে, ইয়াত গোবৰ যথেষ্ট লাগিব, অন্ততঃ 50% গোবৰ সাৰ দি দিয়ক, তাৰ বাকীখিনি 50% জিএ দিয়ক, চেণ্ট দিয়ক, চইল দিয়ক, ককপিট দিয়ক। এনেদৰে ৰুই দিলোঁ আৰু ৰোৱা পাছতে আপুনি ফাংগিচাইডৰ পানী দিব পাহৰি নাযাব। এনেদৰে মই 3-4টা পুলি ৰুবলৈ লৈছোঁ, কাৰণ সৰু এই 4-5 ইঞ্চি পটটোত সৰু হৈ পৰিছে। এই মাটিখিনি দেখিছে কল্লা হৈ আছে, ইয়াতে গোবৰৰ পৰিমাণ বেছি আছে, মাটিখিনিও ভালেই আছিলে এইখিনি মাটি। আৰু মাটি কি লৈছোঁ জানেনে, যিখিনি আমি ছিজন ফুল ৰুই, ছিজন ফুল কিছুমান মৰি গৈছে, মানে অকালতে মৰি যোৱা ফুলৰ পুলি মাটিখিনি কেতিয়াও পেলাই দিব নালাগে। সেইখিনিয়ে আকৌ গোবৰ সাৰ বা কেঁচু সাৰ মিক্স কৰি আমি এনেদৰে ৰুই দিব পাৰোঁ। সদায় যিসকল অভিজ্ঞ, সদায় বাগিচাৰ কাৰণে অতি এক্সপাৰ্ট হয়, যিকোনো পটু হয়, তেওঁলোকৰ কাৰণে এনেধৰণৰ ভিডিঅ'বোৰ হয়তো অৰ্থহীন যেন ভাৱ হয়, কিন্তু যিসকল নতুন গাৰ্ডেনাৰ তেওঁলোকৰ কাৰণে প্ৰয়োজন আছে এনেধৰণৰ ভিডিঅ'বিলাক চোৱাত। তেওঁলোকৰ কাৰণে মই সদায় ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ আৰু প্ৰতিটো কামে মই খুঁটি নাটি দেখুৱাই দিছোঁ, কেনেধৰণৰ পটত দিলে ভাল, এনেধৰণে ইম্প্ৰেশ্যন ফুলবোৰ সদায় মাটি পটত ৰোপণ কৰিব লাগে, তেতিয়াহ'লে গৰমৰ ছিজনটোত অতি সহজতে বচাই ৰাখিবলৈ পাৰিব। আৰু মৰ্ণিং টাইমত গৰমত পানী দি ইয়াক ঠাণ্ডা কৰি ৰাখিব পৰা যায়, কাৰণ মাটি টেকেলিত গৰমত পানী ৰখা হয়, টেকেলিটো ঠাণ্ডা হৈ থাকে কাৰণে। আৰু গৰমত কিয় এই ফুলজোপা কিয় ৰুব লাগে আপুনি অনুমান কৰি লওক, যেতিয়া পানী দিয়াৰ লগে লগে পটটো ঠাণ্ডা হৈ পৰিব আৰু গৰমত আপোনাৰ ফুলজোপা বাচি থাকিব। মাটিৰ টেকেলিত থকা পানী আমি ঠাণ্ডা হৈ থকাৰ কাৰণে খাওঁ গৰমৰ ছিজনত, আৰু এই ফুলটো তেনেধৰণে এই ঠাণ্ডা ইয়াৰ প্ৰয়োজন আছে। আজিলৈ আহোঁ, পুনৰ লগ পোৱা আশাৰে ধন্যবাদ।